যে এই ভিডিওটোত তোমালোকৰ অসমীয়া পাঠ্যপুথি পাঠ নম্বৰ 11 অমলপ্ৰভাত দাস নামৰ এই পাঠটোৰ বিষয়ে আলোচনা কৰিম তোমালোকে পাঠটো পঢ়িবা ইয়াত কি কি কথা আছে তোমালোকে পঢ়ি নিজে বুজিবলৈ যত্ন কৰিবা মই মাত্ৰ এই ভিডিওটো তোমালোকৰ এই পাঠটোত যিমানখিনি পাঠভিত্তিক প্ৰশ্ন দিছে সেইখিনি কথাহে আলোচনা কৰিম গতিকে আমি ভিডিওটো আৰম্ভ কৰোঁ যে ইয়াত প্ৰথমে কি দিছে যে পাঠভিত্তিক ক্ৰিয়া ইয়াত ক খ গ ঘ ঙ ভালেকেইটা প্ৰশ্ন দিছে চমু প্ৰশ্ন আমি উত্তৰ কৰিব লাগে সেইটা আমি প্ৰথমে কৰি লওঁচোন বলা এতিয়া চোৱা এই প্ৰথম প্ৰশ্ন দিছে অমলপ্ৰভা দাসৰ পিতৃ আৰু মাতৃ কোন আছিল তোমালোকে যদি পাঠটো পঢ়া তেতিয়ালে নিশ্চয় তাত আছে কথাখিনি যে উত্তৰটো কি হ'ব অমলপ্ৰভা দাসৰ পিতৃৰ নাম আছিল ডক্টৰ হৰকৃষ্ণ দাস আৰু মাতৃৰ নাম আছিল হেমপ্ৰভা দাস নেক্সট প্ৰশ্ন অমলপ্ৰভা দাসে কেতিয়াৰ পৰা সূতা কাটিবলৈ আৰম্ভ কৰিছিল অমলপ্ৰভা দাসে 10 বছৰ বয়সৰ পৰা সূতা কাটিবলৈ আৰম্ভ কৰিছিল গতিকে প্ৰশ্নকেইটা উত্তৰ যথেষ্ট চমু গ নম্বৰ তেখেতে হৰণীয়া পাহাৰত কি কি উদ্যোগ পাতিছিল তেখেতে হৰণীয়া পাহাৰত তেল পেৰা কাগজ তৈয়াৰ কৰা সাবুন তৈয়াৰ কৰা মৌ পালন কৰা তাঁতত কাপোৰ বোৱা আদিৰ উদ্যোগ পাতিছিল তোমালোকে লেসনটো পঢ়িবা তাতে এই কথাখিনি ধুনীয়াকৈ আছে তেওঁ উদ্যোগ কিহৰ কাৰণে পাতিছিল বা উদ্যোগ পাতি কি কি কামত সহায় কৰিবলৈ চেষ্টা কৰিছিল ইত্যাদি কথাবিলাক আছে তোমালোকে পাঠটো পঢ়িবা নেক্সট প্ৰশ্ন গ নম্বৰ এই উদ্যোগবোৰে দেশবাসীক কেনেকৈ সহায় কৰিব বুলি তেখেতে ভাবিছিল ইয়াৰ উত্তৰটো হ'ব এই উদ্যোগবোৰে দেশবাসীৰ স্বাৱলম্বনৰ জৰিয়তে অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰাত সহায় কৰিব বুলি তেখেতে ভাবিছিল অৰ্থাৎ অমলপ্ৰভা দাসে কিয় উদ্যোগবোৰ পাতিছিল যাতে সেই উদ্যোগবোৰে সেই সময়ৰ যিবিলাক আমাৰ ডেকা গাভৰু আছিল তেখেতলোকৰ যাতে অৰ্থনৈতিক অৱস্থা বা আৰ্থিক অৱস্থা অলপ সুচল হয় আৰু তেখেতলোকে নিজৰ জীৱিকা নিজে উলিয়াই ল'ব পাৰে সেই কাৰণে সেই উদ্যোগবোৰ পাতিছিল 9 নম্বৰ চৰকাৰে অমলপ্ৰভা দাসক কি সন্মান দিবলৈ বিচাৰিছিল চৰকাৰে অমলপ্ৰভা দাসক পদ্ম বিভূষণ সন্মান দিবলৈ বিচাৰিছিল ইয়াৰ যিটা চমু প্ৰশ্ন আছিলে প্ৰশ্নকেইটা উত্তৰ কৰিলো ক খ গ ঘ ঙ ঠিক আছে এতিয়া চোৱা এইখিনিত কি কৈছে তলৰ কথাখিনি কোনে কাক কিয় কৈছিল কোৱা আৰু লিখা ইয়াত এটা কেইটামান লাইন উঠাই দিছে আৰু এই কথাখিনি কোনে কেতিয়া কাক কৈছিল সেই কথাখিনি আমাক ক'ব কৈছে তোমালোকে যদি লেসনটো পঢ়া কথাখিনি সুন্দৰকৈ তাত বুজি পাবা তাত দিয়া আছে ধুনীয়াকৈ মই ইয়াৰ উত্তৰটো কৰাই দিছো তোমালোকক এতিয়া চোৱা এই কথাখিনি তোমালোকে যেতিয়া কিতাপখনৰ লেসনটো পঢ়িবা তেতিয়া তাতে আছে ইয়াৰ উত্তৰটো এই ধৰণে লিখিব পাৰা 1955 চনত ভাৰত চৰকাৰে অমলপ্ৰভা দাসক সমাজ হিতকৰ কামৰ স্বীকৃতি স্বৰূপে পদ্ম বিভূষণ সন্মান প্ৰদান কৰিছিল কিন্তু তেখেতে এই সন্মান গ্ৰহণ নকৰি সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক উক্ত কথাখিনি চিঠিৰ জৰিয়তে অমলপ্ৰভা দাসে কৈছিল যে কথাটো কি হ'ল যে 1955 চনত সেই সময়ৰ প্ৰধানমন্ত্ৰী আছিল জৱাহৰলাল নেহৰু এই অমলপ্ৰভা দাসে যিখিনি দেশবাসীৰ কাৰণে কাম কৰিছিল উদ্যোগ পাতিছিল বিভিন্ন ধৰণৰ কাম কাজৰ জৰিয়তে দেশবাসীক আৰ্থিক সকাহ দিব বিচাৰিছিল অসমৰ স্বাধীনতা আন্দোলনতো আগভাগ লৈছিল এই এনেকুৱা যিবিলাক সমাজ হিতকৰ কাম সেই সমাজ হিতকৰ কামৰ বাবে পদ্ম বিভূষণ বঁটা চৰকাৰে আগবঢ়াব খুজিছিল কিন্তু অমলপ্ৰভা দাসে এই বঁটাটো গ্ৰহণ নকৰি কৈছিল যে যদি মই এই বঁটাটো গ্ৰহণ কৰোঁ তেতিয়ালে ই হয়তো মোৰ মনলৈ অহংকাৰৰ ভাৱ আনি দিব গতিকে মই বঁটাটো ল'ব নোৱাৰো এই কথাখিনি তেওঁ লিখিতভাৱে কি কৰিছিল সেই সময়ৰ প্ৰধানমন্ত্ৰী জৱাহৰলাল নেহৰুক জনাই লিখিছিল চিঠিৰ জৰিয়তে গতিকে কথাখিনি তোমালোকে এই ধৰণে কৰি পেলাবা নেক্সট ইয়াত আৰু কেইটামান সৰু প্ৰশ্ন দিছে যে কৈছে স্কুলীয়া জীৱনত অমলপ্ৰভা দাসে পঢ়াৰ উপৰি মাক দেউতাকক কি কামত সহায় কৰিছিল ইয়াৰ উত্তৰটো তোমালোকে এই ধৰণে লিখিবা স্কুলীয়া জীৱনত অমলপ্ৰভা দাসে মাক দেউতাকক ফুলনিত ফুল ৰোৱা পানী দিয়া আদি কামত সহায় কৰিছিল নেক্সট প্ৰশ্নটো আমি চাই লওঁ আৰু নেক্সট প্ৰশ্ন কি দিছে কটন কলেজত তেখেতক পঢ়িবলৈ কিয় দিয়া হোৱা নাছিল পিছত প্ৰশ্ন আছে হৰণীয়া পাহাৰৰ উদ্যোগসমূহ স্থাপন কৰাৰ উদ্দেশ্য কি আছিল আমি দুটা প্ৰশ্নৰ উত্তৰ ফটাফট চাই লওঁ এতিয়া 2 নম্বৰ কটন কলেজত তেখেতক কিয় পঢ়িবলৈ দিয়া হোৱা নাছিল যে সেই সময়ত কটন কলেজত কেৱল ল'ৰাইহে পঢ়িব পাৰিছিল ছোৱালীয়ে নোৱাৰিছিল সেয়েহে অমলপ্ৰভা দাসক কটন কলেজত পঢ়িবলৈ দিয়া নাছিল নেক্সট হৰণীয়া পাহাৰৰ উদ্যোগসমূহ স্থাপন কৰাৰ উদ্দেশ্য কি আছিল উত্তৰটো হ'ব হৰণীয়া পাহাৰৰ উদ্যোগসমূহ স্থাপন কৰাৰ উদ্দেশ্য আছিল স্বাৱলম্বনৰ জৰিয়তে দেশবাসীক অৰ্থনৈতিক অৱস্থা টনকিয়াল কৰা গতিকে তিনিয়ে চমু উত্তৰ আজি মই মাত্ৰ এই ভিডিঅ'টোত তোমালোকক প্ৰথম এই প্ৰশ্নকেইটা উত্তৰে কৰাই দিছো গতিকে তোমালোকে ভিডিঅ'টো চাবা মই অতি সোনকালে পাঠটোৰ বাকি যিবিলাক প্ৰশ্ন উত্তৰ আছে সেইবিলাক কৰাই দিয়াৰ ভিডিঅ' তোমালোকৰ কাৰণে লৈ আহি আছো গতিকে আজি এই ভিডিঅ'টো চাই তোমালোকে প্ৰশ্নখিনি নিজৰ বহীত কৰি পেলাবা মনত ৰাখিবলৈ চেষ্টা কৰিবা ঠিক আছে আজিলৈ ধন্যবাদ